ভোগালী বিহুত বিহুৰ ড্ৰেছ পিন্ধি কোৰিঅগ্ৰাফ কৰি পেলাই বিহু মাৰিলে বহাগ বিহুলৈ কি থাকিব মইহে প্ৰথম বিদেশলৈ যোৱা ঢুলীয়া ওজা মইহে প্ৰথম বিদেশলৈ বিহু লৈ গৈছোঁ কিন্তু এতিয়া মোক সংগীত্ব একাডেমী দিবলৈও কোনো মন নকৰে শিল্পী পেঞ্চন দিবলৈও মন নকৰে গতিকে মই আচলতে শিল্পী নহয় তাৰমানে ভোগালী দে বতৰাই হেমন আমাৰ তলাই ঐ উখল মাখল বিহুৰ বতৰত ঐ নাচনী বিহুলৈতোৰ পৰে নেমন আমি আহি উপস্থিত হৈছোঁহি অসমৰ বিশিষ্ট লোকশিল্পী ঢোলৰ ওজা বিহু সম্ৰাট বুলি যাক কোৱা হয় আমাৰ অতি শ্ৰদ্ধাৰ মৰমৰ সোমনাথ বৰা ককাইদেউ তেখেতে ভোগালী বিহু সম্পৰ্কে কি কয় এই পৰিৱৰ্তনক লৈ আমি অকণমান জানিবলৈ চেষ্টা কৰিম নমস্কাৰ জয় জয়তে মই অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ কংকিতৰ মহানগৰীত আছোঁ যদিও সদায় আমাৰ গাঁৱলৈ মনত পৰে ভোগালী বিহুত মেজিৰ তলৰ যি ধেমালি নদন বদন হৈ থকা সোণালী ধান যেতিয়া ভঁৰাল ভৰি শই হয় তেতিয়া আমি ভোগালী বতৰত কেনেকৈ ফূৰ্তি কৰোঁ কেনেকৈ ভোজ ভাত খাওঁ সেইবিলাক সঁচাকৈ মনত পৰে সেই ভোগালীৰে বতৰাই হেমন আমার তলায় ও উখল মাখল বিহুর বতর ওই তোৰ পৰে নে মনত তোৰ নাচনি মোলৈ বাৰু পৰে নে মনত আইতায় পিঠা ভাজে ঢেকির খালত ঢেকি দিয়ে উখল মাখল ঢেঁকি খালত ওই নাচনী বিহু ল তোর নে মনত তোর নাচনী বিহুলে তোর নে নেমন এই ভোগালী বতৰত ককাইতো হয় যে আমাৰ তেজপুৰ আৰু বোকাখাত যোৰহাটত এই কাণ ম'হ যুঁজ হয় ঢেঁকীশালত এইকেইদিন ঢেঁকীয়ে দমদমাই আছে ঢেঁকীশালত ঢেঁকী দিয়ে আৰু মই ঢোলটো শিকিবলৈ লৈছিলোঁ এই মাঘৰ বিহুৰ বতৰত ঢেঁকী দি থাকোঁতেই সেইকাৰণে ঢেঁকীশালত যে এইটো গুৰুত্বপূৰ্ণ গুৰুত্বপূৰ্ণ যে যেতিয়া চিৰাৰ ঢেঁকী দি আছে আৰু পিঠাগুড়ি খুন্দিছে চিৰা বনাইছে সেই চিৰাৰ ঢেঁকী দি থাকোঁতে মই ঢেঁকীশালত যেতিয়া ঢেঁকী দি আছে যোগনিয়াৰ কথা কৈছে যোগনিয়াৰ কথা কৈছোঁ সেই যোগনীয়া গাঁৱত তেতিয়া সেই ঢেঁকী দি থাকোঁতে মই এই ঢেংকুলুচ ঢেংকুলোচকৈ কৈ মুখেৰে মানে গাওঁ আৰু তাৰ আগে আগে এখন বিয়াত হিত উজাই ঢোল বজাইছিল পৰঙণিয়াত আমাৰ এতিয়া যে আমাৰ হেৰি হৈছে কাউঞ্চিলাৰ হৈছে আমাৰ হৰেণ শইকীয়া আকৌ তেওঁৰ ভাইটি নামটো মই ফটকৈ পাহৰি গৈছোঁ দিহানাম চিহানামৰ গাই তেওঁলোকৰ পেহীয়েকৰ বিয়াত মই বোৱতীৰ লগত গৈছিলোঁ সেই হিত ওজাই ঢোল বজাই দেখি সেই ঢোলৰ হেৰিয়ে মুখত গাই গাই এই প্ৰথম ঢোলা আজি সোমনাথ বৰা ৰজা হৈছোঁ অঁ এতিয়া তাৰ সম্পূৰ্ণ আঠাৱন্ন বছৰ বা ঊনষাঠি বছৰৰ পিছত এতিয়া মোৰ বৰ্তমান বাষষ্ঠি বছৰ ৰানিং আৰু কেইটামান দিন আছে মানে ফেব্ৰুৱাৰীত মোৰ কমপ্লিট হ'ব বাষষ্ঠি বছৰ গতিকে মই তিনি বছৰৰ পৰাই ঢোল বজাইছোঁ তেতিয়াৰ দিনৰ ভোগালী বিহুৰ আমেজটো বেলেগ আছিল আৰু এতিয়াৰ দিনৰ যিটো জকমকীয়া পৰিৱৰ্তনশীল পৃথিৱীত হয় এতিয়া আচলতে ক'বলৈও বেয়া লাগে নক'লেও নোৱাৰোঁ ফটা মুখ ক'লেও লাগে ভকতৰটো এতিয়া তাৰমানে আমাৰ তিনিটা বিহু খিচিৰি কৰি পেলাইছে এতিয়া এতিয়া সমাজখনে মানে একাকাৰ হৈ গৈছে একাকাৰ হৈ গৈছে আৰু তাৰ কাৰণে উঠি অহা নৱপ্ৰজন্মকেখী বুলি মই কব নিবিচাৰো কিন্তু চেনেল বিলাকে পৰিৱৰ্তন গ্ৰহণীয় কিন্তু অতিৰঞ্জিতো বৰ্জনীয় এতিয়া অতি ৰঞ্জিত হৈছে যে ভোগালী বিহুত বিহুৰ ড্ৰেছ পিন্ধি কৰিঅগ্ৰাফ কৰি পেলাই বিহু মাৰিলে বহাগ বিহুলৈ কি থাকিব মেজিত জুইকুৰা জ্বলাই লৈ উৎপাত চাৰিওফালে ঘূৰি ঘূৰি সেইটোতো আমাৰ নাছিলে আমি ইনফৰ্মেলি বিহুৰ আখৰা কৰে আমি বিশেষকৈ নাম বেছি গাওঁ বিহুতকৈও আমাৰ সেই নামবিলাক বেছিকৈ চলে মেজিৰ ওচৰত বহি লৈ পেলাই প্ৰসাদো দিয়া হয় তাৰপিছত ধুনীয়াকৈ দিহানাম নেগেৰা নাম সেইবিলাক গোৱাৰ পিছত লাহেকৈ অকণমান দুই এজনে ক'ৰ পৰা আলুগুটি চুৰ কৰি আনিলে কাৰোবাৰ ফুলকবি চুৰ কৰি আনিলে তাৰপিছত তেতিয়া মানে অকণমান এই ঢোলতা উলিয়ালেহি এই বিহু মাৰো আৰু ইফালেদি ওচৰত খেৰ মেজি থাকে ৰাতি আমি সেই বিহু মাৰি খেৰ মেজিত শুই থাকো পিন্ধা ৰাতিপুৱা মেইন যিটো মেজি বুঢ়া মেজি বুঢ়া মেজি বুলি কোৱা আমি আগ্দিনাখন জ্বলাটো ডেকা মেজি বুলি কওঁ আৰু পিছদিনাখন জ্বলাটো ডেকা মেজি কওঁ পিছদিনাখন বুঢ়া মেজি আৰু সেই মেজি সাৰ মানে পুৱ মানে পুৱতি নিশা মানে ৰাতি ভালকৈ নোপোৱাই বেলি নলাওঁতে আকৌ মাঘ বান্ধে আমাৰ সেইটো এটা পৰম্পৰা আজিকালি গৈছেগৈ আমি বোলে মাঘ বন্ধাটো এটা সেই মাঘ বান্ধিলে হেনো বোলে শস্যবিলাক ভাল হয় এই যে তামোল গছ নাৰিকল গছত মাঘ বান্ধে আৰু তেতিয়া গুটি ভাল লাগে বুলি পেলাই আৰু সেই সময়ত আমাৰ মাঘ বান্ধে ৰাতি নোপোৱাতে আৰু বাৰীখন বন্ধা বাৰীখন বন্ধাও নিয়ম আছে দলি চপৰা মাৰি আৰু সেই যে বান্ধিলে তাৰপিছত গা পা ধুই সেই সিমান ঠাণ্ডাটো গা ধুই আহি পেলাই মেজি জ্বলায়হি আৰু সেইটো মানে পুহ গ'ল মাঘ সোমাল আমাৰ গাঁৱত মানে কানাই বুলি কয় কানাই ভঁৰাল তলে চোৰ পলাইছিলে সেইটো আমি কাওঁ কানাই ভঁৰাল তলে চোৰ গ'ল এইবুলি কওঁ পুহ গ'ল মাহ সোমাল আমাৰ মেজি জ্বলাবৰ হ'ল এইবুলি মেজি জ্বলালে আৰু মেজিত যি অগ্নিসেৱা কৰা যায় অগ্নি প্ৰজ্বলিতং বন্দে অগ্নি প্ৰজ্বলিতং বন্দে চতুৰ্বেদ হুতাচনম সুবৰ্ণ বৰ্ণং মমলং জ্যোতি ৰূপায়তে নম নম হয় আমি মেজিৰ কাৰণে যি ভোগালী বিহুৰ কাৰণে যি পিঠা পনা বনাওঁ তামোল খনীয়া তামোল আমি থুৰীয়া তামোলে অগ্নি দেৱতাক আমি পূজা কৰোঁ আজি যিটো পোহৰ সংক্ৰান্তিত যিটো মেজিৰ যিটো তাৎপৰ্য সেইটো এতিয়া মই নকওঁ যে সেইটো সকলোৱেই জানে যে সেই সময়ত বহুতে মানে ভীষ্ম সৰহসজাৰ পৰি পৰি আছিলে সেই সময়তে তেওঁ ইচ্ছা মৃত্যু বৰণ কৰিছে তাৰ উপৰি আমাৰ অগ্নি দেৱতাক পূজা কৰা হয় গতিকে গোটেই বছৰটোলৈ যাতে অগ্নি দেৱতাই আমাক কৃপা কৰি ৰাখে সেই বুলিয়ে আমি সেই অগ্নিক সেৱা কৰোঁ পিঠা পনা দিওঁ তামোল থুৰীয়া তামোল পাণ দি তাত আমি সেৱা জনাওঁ জনাৰ পিছতহে আমি বিহুৰ পিঠা পনা খাওঁ বা জা জলপান খাওঁ গা পা ধুই গতিকে সেই পৰম্পৰাটো এতিয়া তল পৰি গৈছেগৈ এতিয়া ভেলাঘৰ মানে তেতিয়াও আমি সাজিছিলোঁ তেতিয়া নৰাৰে এটা আমি এই কুঁৱলী পৰে কাৰণে বেৰা এটা দিলে ওপৰতো নৰা কাটি পেলাই আমি চালি দিলোঁ দি পেলাই দিলোঁ কলপাতো দিলোঁ দি মেলি যাতে আমি এই চৰ্দি নালাগিবৰ কাৰণে এটা কৰিলোঁ আজিকালিতো একেবাৰে প্ৰতিযোগিতা হ'ল একেবাৰে ৰংঘৰ কাৰেংঘৰ মহামৃত্যুঞ্জয় মন্দিৰ মহামৃত্যুঞ্জয় মন্দিৰ কৈ পেলাই যদি জ্বলাই দিয়ে সেইটো কি হ'ব সেইটো মৃত্যুঞ্জয় মন্দিৰটো বনাই ল'লে বনাই লৈ যেতিয়া ভেলাঘৰটো জ্বলাই দিয়ে সেইটো সেইটো তাৰমানে ভাল কাম হয় গতিকে সেই কথাবিলাক অকণমান চিন্তা কৰিব হ'ল মোৰ অনুৰোধ অসম চৰকাৰলৈ মোৰ অনুৰোধ ৰাইজলৈ অনুৰোধ যাতে কোনো এটা বস্তু অতিৰঞ্জিত কৰি এতিয়া ভোগালী বিহুটো যাতে ৰঙালী বিহু নকৰে ৰঙালীৰ এটা মৰ্যাদা বেলেগ ভোগালী বিহুৰ এক মৰ্যাদা বেলেগ আমাৰ কঙালী বিহুৰো মৰ্যাদা বেলেগ কঙালী বিহুটো মানুহে বৰকৈ হেৰি নকৰে কিন্তু আজিকালি আকৌ দুবাৰ হয় বিহু এটা টেলিভিশ্যনত হয় সেইটো পাটৰ কাপোৰ পিন্ধি পথাৰত চাকি দিবলৈ যায় আৰু এটা তুলসী তলত হোৱাটো ক'ব খুজিছে বিহুৰ বৈশিষ্টটো ৰক্ষা হ'ব লাগে কাতি বিহুত যেনেকৈ পথাৰত চাকি জ্বলায় আই লখিমীক আহ্বান জনায় সেইটো এটা আচলতে ঘৰৰ লখিমীগৰাকীয়ে পথাৰত চাকি জ্বলাই লখিমীক আহ্বান জনাই সেইটো আটাইতকৈ তাৎপৰ্যপূৰ্ণ যদিও বাহিৰৰ মানুহক আমাৰ কোনোবাই কোনোবাই বুজালে এইটো পৌৰ বিহু বুলি সেইটো বহুত মানুহে তেনেকৈ বুলি ভাবে প'ৰ বিহু হয় শস্য নাটনিসমূহ বেলেগ কথা কিন্তু পৌৰ বিহু বুলি নকয় গতিকে সেই কঙালী বিহুৰ তাৎপৰ্য আটাইতকৈ বেছি গতিকে সেই সময়ত কি হয় সেই কাতি বিহুত আকৌ আমাৰ ৰামচন্দ্ৰ বোলে সীতাক হেৰি কৰি উদ্ধাৰ কৰি আনি পেলাই ঘৰলৈ আহিছিলে সেইটোৰ এটা তাৎপৰ্য আছে গতিকে সেই কঙালী বিহুৰ কথাটোত আমি যদি বিহুৱে খোপা নাচোঁ তেতিয়া কেনেকুৱা লাগিব এতিয়া ভোগালী বিহুত পিকনিক খুব ভোজ খাইছোঁ বুলি পেলাই কাৰোবাৰ হাঁহ চুৰ কৰিছোঁ বুলি পেলাই যদি আৰু একদম মুগাৰ ডেষ্টবিন সেইবিলাক বিহু নাছিলে কেনেকৈ হ'ব গতিকে সেই কথাটো যাতে আমাৰ চেনেল নিউজ চেনেল মানে সমূহলৈও মোৰ অনুৰোধ জনাইছোঁ আপোনালোকে যিমান পাৰে টি আৰ পি টোৰ কাৰণে কাম কৰিছে প্ৰি ভোগালী বিহুও পাতিলে এতিয়া আগতে আমি প্ৰি ভোগালী বিহু শুনা নাছিলোঁ ভোগালী বিহু মাঘ বিহু গতিকে মোৰ এটাই অনুৰোধ চৰকাৰলৈ এটাই অনুৰোধ যেনেকৈ আমাৰ বিহুক এটা কণ্ট্ৰললৈ আনিছে তেনেকৈ ভোগালী বিহুৰ যাতে বহাগ বিহুক যেনেকৈ কণ্ট্ৰললৈ আনিছে তেনেকৈ যাতে ভোগালী বিহুৰ কথাখিনিও অকণমান চিন্তা চৰ্চা কৰে আৰু মই নিউজ চেনেল সকলোলৈকে মই অনুৰোধ জনাইছোঁ আপোনালোকক অকণমান চিন্তা চৰ্চা কৰক যে টি আৰ পি পাব লাগে বুলিয়েই যে এনেকৈ প্ৰি ভোগালী বিহু যেতিয়াই তেতিয়াই হেৰি হাঁহৰ ভোজ খোৱা কথাটো পথাৰৰ মাজত গৈ এতিয়া ধুমাধুম ফাংচন পাতি এটা বিহুবোৰহে গাইকে গৈ পেলাই বেলেগ গান গ'লক আমাৰ আপত্তি নাই নহয় যেতিয়াও সেইকাৰণে বিহুৱে যায় সেইবোৰতো চলে বাৰু সেইটো বেলেগেই কথা কিন্তু এই বিহুকে গাই থাকে আকৌ সেই ছিংগাৰবিলাকে অকল বিহুৱেহে গায়গৈ বাকী গান বহুত আছে নহয় গতিকে ভোগালী বতৰত সেইবোৰ কওক কিন্তু ঢোলীয়া ওজাং মাতে জানো ঢোল বজাবলৈ ভোগালী বতৰত ঢোল বাজে আচলতে বেছিকৈ কাৰণ আমাৰ এই ঢোলটোৰ লগত শস্যৰ জড়িত আছে ঢোলৰ মাতত মেঘ নামে বৰষুণ আহে পৃথিৱীৰ উৰ্বৰা হয় আৰু সেইকাৰণে শস্য উৎপাদন বাঢ়ে গতিকে মাঘৰ বিহুৰ সময়ত ঢোল বাজিব লাগে কিন্তু সেইটো নাম কৰে এই বিহু দমদমকৈ বজোৱাটোৱে নহয় গতিকে মই অনুৰোধ জনাইছোঁ যে ভোগালী বিহুৰ যিটো তাৎপৰ্য সেইটো তাৰ মৰ্যদা ৰক্ষা কৰক ৰঙালী বিহুৰ যিটো তাৎপৰ্য তাৰ মৰ্যাদা ৰক্ষা কৰক কঙালী বিহুৰ মৰ্যাদা ৰক্ষা কৰক তেতিয়াহে অসমীয়া জাতিটো আগুৱাই যাব পাৰিব অসমীয়া জাতিটো বিশ্বৰ দৰবাৰত এটা সবল জাতি বুলি পৰিচয় দিবলৈ সক্ষম হ'ব আজি মই ঢোলৰ যোগেদি অসমৰ প্ৰথম বিহুৰ দলটো অসমৰ প্ৰথম ঢোল সৌভাগ্য মোৰে মই দলপতি হৈ বিদেশলৈ লৈ যাবলৈ সুবিধা পাইছিলোঁ নাইনটিন এইট্টি চেভেনত মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিলোঁ ইয়াৰ আগত আমি শুনিছিলোঁ মঘাৰজাই বিদেশত ঢোল বজাইছে ৰাছিয়াত বজাইছে চাইনাত বজাইছে মই ৰাছিয়াত গৈ পেলাই মঘায়জাৰ প্ৰতিমূৰ্তি চাবলৈ বিচাৰিলোঁ তেওঁ কোনেও মঘাৰজাক চিনি নাপায় কিন্তু পিছত আহি গম পালোঁ যে মঘাৰজা যোৱা কথা আছিলহে মস্কোৰ এটা যুৱ মহোৎসৱত বজাবলৈ যোৱা কথা আছিলে ভূপেন দাই লৈ যোৱা কথা আছিলে কিবা পাছপৰ্টৰ গণ্ডগোল হ'ল ভিছাৰ গণ্ডগোল হ'ল মঘাৰজা যোৱা নহ'লে কিন্তু সেইকাৰণে এতিয়া মই এতিয়া মই নিজৰ ঢোল নিজে বজাইছোঁ কাৰণ মইহে প্ৰথম বিদেশলৈ যোৱা ঢুলীয়া ওজা মইহে প্ৰথম বিদেশলৈ বিহু লৈ গৈছোঁ কিন্তু এতিয়া মোক সংগীত একাডেমী দিবলৈও কোনো মন নকৰে শিল্পী পেঞ্চন দিবলৈও মন নকৰে গতিকে মই আচলতে শিল্পী নহয় তাৰমানে মই শিল্পটোক আচলতে আগুৱাই নিবৰ কাৰণে মই জীৱনটো উচৰ্গা কৰিলোঁ মই চেক্ৰিফাইচ কৰিছোঁ মোৰ লগৰবিলাক কলেজত প্ৰিন্সিপাল কোনোবা আই এ এছ হ'ল কোনোবা এ পি এছ হ'ল কিন্তু মই ঢোলটোতে থাকিলোঁ আৰু সেইকাৰণে অকণমানি সৰু চাকৰি এটা কালচাৰেল এফেয়াৰ্চত কৰিলোঁ এতিয়া চাকৰি কৰিলে যে শিল্পী পেঞ্চন দিব নোৱাৰিব কি কথা আছে গতিকে সেই কথাবিলাকো আচলতে বেয়া লাগে দুখ লাগে যে মই যিজন মানুহে ইমান কষ্ট কৰি ঢোলটোক বিশ্বজনীন কৰিলোঁ অসমৰ এতিয়া সোতৰ হেজাৰ মোৰ শিল্পী মোৰ শিষ্য তেওঁলোকে ঢোল শিকিছে বিহু শিকিছে আৰু বহুতে তেনেকৈ চি চি আৰ টি স্কলাৰশ্বিপ পাইছে ভাৰত চৰকাৰ পাইছে ফেল'শ্বিপ পাইছে বহুতখিনি আগবাঢ়ি গৈছে আজি বিহু বুলি কোৱাৰ লগে লগে বিশ্বৰ কোনে কোনে আজি বিহুটোক সকলোৱে আদৰণি জনাইছে আজি মই আমেৰিকালৈ লৈ গৈছোঁ প্ৰথম বিহু মই নিছোঁ বিহু দল হিচাপে আমি আমেৰিকালৈ গৈছোঁ ইনক্ৰেডিবল ইণ্ডিয়া ছিক্সটি টু থাউজেণ্ড ছেভেনত গতিকে এইট্টি চেভেনত আমি প্ৰথম যেতিয়া ৰাছিয়ালৈ গ'লোঁ তাৰপিছত আমি ইণ্ডোনেছিয়া গৈছোঁ চেকছলোভাকিয়া গ'লোঁ আৰু তাৰপিছত জাৰ্মানী গৈছোঁ এনেকৈ চাউথ আফ্ৰিকা গৈছোঁ ইউৰোপলৈ গৈছোঁ লেটিন আমেৰিকা গৈছোঁ এনেকৈ চাউথ কোৰিয়াত আমি বিশ্ব সংগীত কলা প্ৰতিযোগিতাত মই প প্ৰথমজন ভাৰতীয় হিচাপে এই ঢোলটো ইণ্ডি এইটো ইণ্ডিভিজুৱেল পাৰ্কাশনত হয় অসমৰ ঢোলটো বজাই মই গ'ল্ড মেডেল পাইছোঁ প্ৰথমজন ভাৰতীয় আৰু মই গ্ৰুপ পাৰ্কাছনত চিলভাৰ মেডেল পাইছোঁ কিন্তু এতিয়া মোৰ হৈ কোনোবাই চিন্তা কৰা মানুহেই নাই সেইকাৰণে চৰ্চা কৰি আছোঁ আমি ক'লে জানো এইবিলাক কথা কোনোবা শুনিব তথাপিও মনটো যায় যে আমিতো এনেকুৱা শৈশৱ বহুত পাৰ কৰি আহিলোঁ আমিতো তেনেকুৱা উদ্ভণ্ডালি কৰা নাই গতিকে যাতে এই অতিৰঞ্জিতটো কৰিব নালাগে মই সকলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ তেখেত আচলত তেখেতে আচলতে আক্ষেপ কৰিছে যে হয় খুব নিৰলহভাৱে আৰু গৱেষণা ধৰ্মী দেই এগৰাকী সুযোগ্য গৱেষক অসমৰ লোক সংস্কৃতিৰ বিশেষকৈ বিহুৰ ক্ষেত্ৰত গতিকে পোৱা নোপোৱাৰ দুমোজাত যেতিয়া এজন মানুহ থাকিব নিশ্চিতভাৱে আক্ষেপ থাকে কিন্তু তেখেতৰ যি সাধনা আৰু আচৰিত কথা যে প্ৰতিজন এই পৰিয়ালৰ এখেতৰ পত্নী ল'ৰা সকলো শিল্পী নিতুমণি বৰা কোনে নাজানে নাম গতিকে নিৰলহ এই ক্ষেত্ৰখনত লগত লাগি আছে অসমৰ লোক সংস্কৃতিৰ উন্নতিৰ কল্পে নিজক উৎসৰ্গা কৰিছা আচলতে খুব ভাল লাগিল আপোনাকো আমি ভোগালী বিহুৰ উলগ আৰু শ্ৰদ্ধা ময়ো জনাইছোঁ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তুমি আমাৰ একেবাৰে আচলতে গাঁৱৰ চাবলৈ গ'লে মই যিখন হাইস্কুলত পঢ়িছোঁ তুমিও একেখনতে পঢ়িছা গতিকে এই সেইকাৰণে ভাল লাগিলে আজি মই বিশেষ কাম এটাত ব্যস্ত থকাৰ কাৰণে মই ভাবিছিলোঁ তোমাক সময় দিব নোৱাৰিম নেকি তাৰ মাজতে চিন্তা কৰিলোঁ নাই নিয়েনে কিবা এটা কৈছে কৰিছে যেতিয়া হ'বচোন হয় হয় সেই বুলিয়েই মই এইখিনি ক'লোঁ ধন্যবাদ ধন্যবাদ